মৰ্ণিং বন্ধুসকল, এয়া ৰাতিপুৱা 8 বাজিছে আৰু মই একদম যাবলৈ ৰেডি। আৰু এয়া মই এঘৰৰ পৰা ওলাইছোঁ আৰু মই চিধা এতিয়া যাম শিলিগুৰি জংচন, য'ৰ পৰা মই শ্বেয়াৰিং টাটা চুমুত যাম গেংটক। আপোনালোকে আমাৰ অসমৰ পৰা আহিলে চিধা যদি ট্ৰেইনত আহে এন জে পি ষ্টেচনৰ বাহিৰতে কিন্তু আপোনালোকে শ্বেয়াৰিং টাটা চুমু পাই যাব গেংটকলৈ যোৱা। আৰু আপোনালোকে যদি কাৰ বুক কৰি যাব বিচাৰে সেয়াও কিন্তু পাই যাব, আৰু তাত যদি নাপায় তেতিয়াহ'লে শিলিগুৰি জংচনৰ পৰাও কিন্তু শ্বেয়াৰিং টাটা চুমু বা গাড়ী বুক কৰি পানি যাব পাৰিব। আৰু আৰু এয়া আমি গেংটকলৈ বুলি ওলালোঁ। আপোনালোকে কিন্তু শ্বেয়াৰিং টাটা চুমুত আহিলেও কিন্তু একো অসুবিধা নাপায়, কাৰণ আপোনালোকে মাজৰ ছিটটোত চাৰিজনকৈ বহায় আৰু আপোনালোকে তাত এটা বা দুটা ছিটৰ এক্সট্ৰা পইচা দি কিন্তু খুব কমতে আৰামত গেংটক পাবহি পাৰে। আৰু এয়া আমি গেংটক পালোহি। আৰু যিবিলাক শ্বেয়াৰিং টেক্সি আহে সেইবিলাক আপোনাৰ গেংটকৰ দেউৰালী টেক্সি ষ্টেণ্ডত ৰখে, আৰু তাৰ পৰা আমি এখন গাড়ী বুক কৰি পানি হোটেললৈ আহিলোঁ আৰু গাড়ীখনে আমাৰ পৰা ল'লে 300 টকা। আপোনালোকে কমতো পাই যাব পাৰে বাৰ্গেনিং কৰিলে। আৰু এয়া ৰিচেপশ্যন এৰিয়া হোটেলখনৰ, আৰু আমি চেক ইন কৰিলোঁ আৰু এয়া ৰুমলৈ গৈ আছোঁ আৰু আপোনালোকক ৰুমটো দেখাইছোঁ। এয়া এখন ইয়াতো মিৰৰ আছে আৰু এইটো চাইডে আপোনাৰ আছে এয়া ছিটিং এৰিয়া, আৰু ইয়াতে আপোনাৰ ডাইনিং আছে সৰু এখন দুজন মানুহৰ কাৰণে। আৰু সেইটো বাথৰুমটো, ইয়াৰ পৰা বাথৰুমটো দেখিব পাৰিব। সেইখন যদি শ্বাটাৰখন বন্ধ কৰি দিওঁ তেতিয়া বাথৰুমটো নেদেখে। আৰু সেইখন এতিয়া আঁতৰাই থোৱা আছে, মই আঁতৰাই থৈ আহিলোঁ। আৰু এইটো চাইডে আপোনাৰ টি কফি চব দিয়া আছে, টি কফি মেকাৰ দিয়া আছে। ইয়াৰ পিছতে এইটো চাইডে আছে টিভি, বিছনা, চাইড লেম্প, আৰু এপিনে হৈছে এখন ড্ৰেছিং টেবুল। এইটো চাইডে হৈছে বেলকনি আৰু ইয়াতে দুখন চেয়াৰ আৰু টেবুল দিয়া আছে। আৰু এয়া বেলকনিৰ পৰা ভিউটো। আৰু এই ইমান ধুনীয়া ভিউ থকা হোটেলখনৰ নাম হৈছে দ্য ক্ৰিক হাংৰিজেট। আৰু এই হৈছে ৰুমৰ ভিউটো। আৰু এতিয়া অলৰেডি বহুত টাইম হৈ গ'ল, মই ফ্ৰেছ হৈ লওঁ আৰু কিবা এটা খাই লওঁ। একোৱেই খোৱা হোৱা নাই, ৰাতিপুৱা সেই মেগী খাই ওলাই অহা। মই ভাবিছিলোঁ যে ৰাস্তা ৰখাব বুলি, কিন্তু ৰাস্তাত ইমানেই ভিৰ আছিলে, মানে জেম লাগিছিলে। সেইটো কাৰণে আৰু তেওঁলোকে ৰাস্তাত ক'তো নৰখালে, একোৱেই খোৱা হোৱা নাই। চিপছ এপেকেট খাই মেলি আহিছোঁ আৰু এতিয়া মই ফ্ৰেছ হৈ পানী প্ৰথমতে কিবা এটা খাই লওঁ, তাৰপিছতে বাকীখিনি আপোনালোকক দেখাই আছোঁ। আৰু এয়া আমি খাবৰ কাৰণে, এয়া আমি খাবৰ কাৰণে এয়া ফ্ৰাইড ৰাইচ অৰ্ডাৰ কৰিলোঁ। এতিয়া এয়া অকণমান খাই পানি আৰু এম জি মাৰ্কেট যাম, সেইটো কাৰণে বেছি একো অৰ্ডাৰ কৰা নাই, অকল ফ্ৰাইড ৰাইচে অৰ্ডাৰ কৰিলোঁ। এইপিনে এয়া চাহ বনাই আছে, চাহ বনাই আনিছে, চাহ একাপ খাই লওঁ তাৰপিছতে ওলাই যাম। এয়া এম জি মাৰ্কেট যাবলৈ একদম ৰেডি। এতিয়া আমি ওলাইছোঁ ৰুমৰ পৰা। ঠাণ্ডা লাগিব, ক'ত ঠাণ্ডা লাগিব, ইমান ধুনীয়াকৈ ওলাইছোঁ। ভিডিঅ'বিলাক ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব। এখন বহুত ক্লিন মাৰ্কেট য'ত আপোনাৰ অকণমানো জাবৰ ক'ৰবাত পৰি থকা নাই, অকণমান কাগজ ক'ৰবাত পৰি থকা নাই। আপোনালোকে ভিডিঅ'টোত হয়তো দেখিবলৈ পাইছে, বিৰাট ভাল লাগিছে পৰিৱেশটো। আৰু ইয়াতে আমি কিছুমান সৰু সৰু বস্তু কিনা কটা কৰিম আৰু ইয়াতে খোৱা বোৱাও কৰিম, ইভিনিং স্নেক্স। আৰু ইয়াতে আমি এটা ট্ৰেভেল এজেঞ্চিত আহিছোঁ যিটো আপোনাৰ এম জি মাৰ্কেটতে আছে, আৰু ইয়াৰ পৰাই আমি গাড়ী বুক কৰিম দুদিনৰ কাৰণে। আৰু ইয়াতে আমি প্ৰাইচবোৰ সুধি পানি গম পালোঁ যে অকল যদি আপোনালোকে চাংগুলেক যায় তেতিয়াহ'লে 600 ডিলে হ'ব শ্বেয়াৰিঙত,
আৰু যদি আপুনি নাথুলা পাস সাংগুলেক আৰু হৰভজন বাবা মন্দিৰ যায় তেতিয়াহ'লে টোটেল প্ৰাইচ পৰিব 900 শ্বেয়াৰিঙত আৰু আপোনালোকে যদি প্ৰাইভেট গাড়ী বুক কৰি যায় তেতিয়াহ'লে ইয়াত আপোনালোকৰ প্ৰাইচ পৰিব 5-7,000 ভিতৰত কাৰণ তাত সৰু গাড়ী নাযায় ডাঙৰ গাড়ীয়ে যায় আৰু ইয়াতে আমাৰ আইডি প্ৰুফ আৰু ফটো ল'লে আৰু মোক ইয়াতে যিমান মই দাৰ্জিলিং আৰু গেংটক ঘূৰিছোঁ চবেই মোক নেপালী বুলি ভাবে নাজানো কিয় আৰু এতিয়া আমি আহি হোটেল পাইছোঁহি আৰু এইখন আমাৰ হোটেল একচুৱেলি এই ৰাস্তাটো আপোনাৰ ক্ৰছ কৰিলেই এই চিৰিটো দি উঠি পানি চিধা এম জি মাৰ্কেট পায় আৰু সেইটো কাৰণে একচুৱেলি এই হোটেলখন লোৱা মই আৰু এতিয়া হোটেললৈ আহি পানি মই এয়া ফ্ৰেছ হ'লোঁ ফ্ৰেছ হৈ অহাৰ পিছতে আপোনালোকক মই এটা বাহিৰৰ ধুনীয়া দৃশ্য দেখাম যিটো মই চাই পানি একদম বহুত ভাল লাগিছে নাজানো কেমেৰাত উঠিব নে নুঠে তো ট্ৰাই কৰিম আপোনালোকক দেখাবলৈ এই হোটেলৰ পৰা হৈছে ৰাতিৰ দৃশ্য সঁচাকৈ বহুত ভাল লাগিছে চবপিনে লাইট আৰু পাহাৰৰ ওপৰৰ পৰা তলত থকা ঘৰবিলাকত লাইটবিলাক চাই পানি সঁচাই ভাল লাগিছে হয়তো ভিডিঅ'ত ইমান ভালকৈ উঠা নাই এয়া আমি চিকেন লালিপপ অৰ্ডাৰ কৰিলোঁ আৰু বাহিৰৰ বেলকনিত বহি পানি ইয়াত চিকেন লালিপপ এনজয় কৰিছোঁ আৰু ইয়াতে মই মোৰ ব্লগটো শেষ কৰিছোঁ আৰু মোৰ নেক্সট ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব বাবা মন্দিৰ নাথুলা পাছ আৰু সাংগুলেক ইণ্ডিয়া চাইনাৰ বৰ্ডাৰ আপোনালোকক দেখাম আৰু নেক্সট ভিডিঅ'টো নিশ্চয় চাব তাত বহুত ধুনীয়া ধুনীয়া আপোনাৰ লোকেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু মোৰ চেনেলটোলৈ অহাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ সকলোৱে ভালে থাকক